মধ্যে আপনার ইয়া কমলা বাগান কমলা গছ কমলা লাগিয়ে আছে তো মুড়ি দেখা ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আজি আছো মই টেগেরিয়া খুনাপুরৰ ইফালে এটা আপোনালোকক ইয়াতে হেৰি দেখাই আছো কমলা বাগান বল কমলা বাগান এখন লগে গৈ আছো এটা আৰু ইফালে মোৰ লগত ইয়াতে টেগেরিয়া বাইদেউ আছে বাইদেউ লৈ যাব জাগা লগে তো বলক কমলা বাগানলৈ চাবলৈ গৈ থাকো সো ফ্ৰেণ্ডছ ওলাই আহিলোঁ মই আৰু বিকি আহিছোঁ বিকি আগত এইফালে বাইদেউক উঠাই লৈছে টেগেৰিয়াৰ বাইদেউ কোনো বাইদেউ হয় এখেতৰ নাম টেগেৰিয়াতে দোকান আছে তেওঁ আমাক লৈ যাব তালৈকে য'ত কমলাৰ বাৰীখন আছে তেওঁলোকৰ সম্পৰ্কীয় মানুহ হয় একচুৱেলি আৰু তাতে গৈ আছোঁ এতিয়া গুৱাহাটীৰ পৰা বৰ বেছি দূৰ নহয় টেগেৰিয়ালৈকে 50 কিলোমিটাৰমান হ'ব আৰু তাৰপৰা সেই জেগাডোখৰলৈকে 5 কিলোমিটাৰমান হ'ব তো বলক গৈ থাকোঁ তাতে চাওঁ এতিয়া আপোনালোকক দেখাম কেনেকুৱা কমলা বাগান কি আছে কি নাই কি কৰোঁ তাতে গোটেইখিনি চাই থাকিব তো শেষলৈকে ভিডিঅ'টো চাব আৰু মোৰ চেনেলটো আপুনি নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব তো বলক গৈ থাকোঁ তালৈকে আজি একচুৱেলি মই এটা পিকনিক যোৱা কথা আছিলে আজি জানুৱাৰী 9 তাৰিখ এটা পিকনিকৰ কথা আছিলে কিন্তু আমাৰ চব লগৰবিলাকৰে কিছুমানৰ বহুতৰে প্ৰব্লেম হ'ল চ' পিকনিকটো কেঞ্চেল হ'ল আৰু বিকি আৰু মই আহি গ'লোঁ সেইকাৰণে টেগেৰিয়ালৈকে আহি গ'লোঁ টেগেৰিয়া বাইদেউৱে আমাক কমলা বাগানখন দেখাম বুলি কৈয়ে আছিলে তো সেই কমলা বাগান চাবলৈকে আহি গ'লোঁ ইয়ালৈকে আৰু আজিকালি এই ৰাস্তাটো বহুত ভাল হ'ল আগতে মই এটা বাইক ৰেলী আহিছিলোঁ তো বাইক ৰেলী আহোঁতে তেতিয়া এইটো ৰাস্তা ইমানো ভাল নাছিলে কিন্তু এতিয়া মানে বহুতখিনি ভাল হ'ল এতিয়া নতুনকৈ হেৰি কৰিছে দেখিছে এইবিলাক বগা বগা পূৰা একদম ষ্ট্ৰীট হেৰি কৰি দিছে দুইফালে ধুনীয়া হৈছে এতিয়া ৰাস্তাটো মাজে মাজে ক'ৰবাত বেয়া আছে অলপ কিন্তু এইটো ইমান প্ৰব্লেম নাই বাৰু গাড়ী আৰু দুচকীয়া বাহন দুখন দুইটাই আৰামছে চলাব পাৰি ইয়াতে চ' আহি আহি আমি এইখিনি এতিয়া ৰাইট ছাইডে সোমাব লাগিব চিধা আহি আছিলোঁ আহি পেলাই এতিয়া আমি ৰাইট ছাইডে গৈ আছোঁ এইটো কেঁচা ৰাস্তা আছে অলপ এই কেঁচা ৰাস্তা দি আমি চিধা গৈ আছোঁ এইফালে আগত মোৰ বিকি গৈ আছে বিকি আগে আগে গৈ আছে বাইদেউ আছে লগত চ' এতিয়া যাই পামেই আৰু পাহাৰৰ ওপৰত ধুনীয়া গাঁৱলীয়া পৰিৱেশ দেখিছেনে একদম খেতিও আছে ইয়াতে বহুতে মজা কিন্তু দেই সঁচা গাঁৱলীয়া পৰিৱেশবিলাক বঢ়িয়া লাগে আহি পেলাই চ' ফাইনেলি এইখিনি আহি পালোঁ ইয়াৰ পৰা অলপ খোজকাঢ়ি যাব লাগিব চাওঁ আগত বাইদেউলৈ গৈ আছে বাইদেউ আৰু বিকি বিকিৰ ৱাইফ গৈ আছে এতিয়া তাতে গ'লে দেখা হ'ব এইখিনি আহি পায়েই ইয়াতে দুৱাৰ মুখতে আপোনাৰ এয়া কমলা বাগান কমলা গছ কমলা লাগিয়ে আছে গছত দেখিছে এইফালে আৰু আমি এইফালে উঠি যাব লাগিব এইফালে মানুহৰ এওঁলোকৰে হয় কমলা বাগান আৰু এইফালে সেই সেইটো চাইডে পাহাৰ আছে পাহাৰত তাতে কমলা খেতি আছে কমলা বাগান ইয়াৰ পৰা পাইকাৰবিলাকে লৈ যায় ইয়াৰ পৰা নি পেলাই বেপাৰ কৰে এইখিনি সোণাপুৰৰ এইখিনি টেগেৰিয়াৰ পৰা পাহাৰত উঠিব লাগে এইখিনি জেগা বঢ়িয়া জেগা হৈ যায় এইখিনি ইয়াতে এদিন খানা খাব আহিব লাগিব চব পুৰা কমলাই কমলাই ইয়াত কমলা গছ এই দেখিছেনে কমলা হাতেৰে লাৰি আছে মজা আৰু এই গুৱাহাটীৰ ওচৰতে সোণাপুৰত বৰ বেছি দূৰ নহয় বঢ়িয়া কমলাই কমলা মেইন বাগানখন পাহাৰত তেনেকুৱা ওখ জেগাত এইখিনি অলপ উঠিব লগা হৈছে এখন বাগানে বাগান পুৰা কমলা এতিয়া কমিলে আগতকৈ কমিছে
কিন্তু বাগান এইখনে হয় কমলা বাগান উঠিব লাগে পাহাড় ওখ জায়গা আমি কি কেনে লাগিছে কমলা বাগান চাই মজা রাইজ যদি আপনার কোনোবা এখন বাগান আহিব খোঁজে প্লিজ সন্তান বিকি পুরা ট্রেডিশনাল ড্রেসত আহি গল এটো কার্বি গামোচা হয় কার্বি গামোচা হয় কার্বি গামোচা হয় পুরা কার্বি গামোচা লৈ পেলাই ট্রেডিশনাল হৈ পেলাই আহিছে আৰু ইয়াৰ লোকেল মানুহ হয় এখন কার্বি গাঁৱৰ ভিতৰত কমলা খোৱাত ব্যস্ত হৈ এটা কমলাটো কেনে লাগিছে কমলাটো বহুত দেহ টেষ্টি হয় নিজে পাৰিছো নিজে খাইছো জাস্ট পাৰিছো আৰু খাইছো একদম ফ্রেশ লাগি একদম তুমি কৈ দিয়া কোনে কয় আমাৰ অসমত একো নাই এইবিলাকতো অসমৰে কমৰা ন দুপিচ দিওঁ ইয়াক বেছি দিয়া নাই পেটৰ হৈ যায় ইয়াৰ সেইকাৰণে মই দুপিচ দিছোঁ ইয়াক আপোনালোকে আহক ইয়াত আপুনি যাতে দুই কমলা চিঙক এইবিলাক বহুত অঁ মিঠা আছে বঢ়িয়া দে বাইদেউ এইখিনি জেগাখিনিৰ নাম কি মাগুৰশিলা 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 অঁ ইয়াতে বেছিভাগ মানে কি কাৰ্বি কাৰ্বি ইয়াতে কাৰ্বি মানুহ আছে অঁ কাৰ্বি জনগোষ্ঠীৰ মানুহখিনি ইয়াতে আছে আৰু এইখিনি ইয়াতে পাহাৰীয়া এৰিয়া আৰু ইয়াতে কমলা বাগান এইখন পৰিয়াল লাগিছে আহি আৰু ইয়াৰ ভণ্টি ভণ্টি পূৰা কমলা হেৰি কৰাৰ টেকনিক বেলেগ সেইখন দেখিছে বোলে মুড়ি টেঙা বুলি কয় ইমান ডাঙৰ ডাঙৰ টেঙা এইটো কি বুলি কয় এইটো কিবা আমি হলে কি কওঁ বোলে হেন হকতা কয় আমি এতিয়া অসমীয়াতে হেন হকতা বুলি কয় অসমীয়াত কি কয় এতিয়া আপুনি কমেণ্টত কমেণ্ট ছেকশ্যনত ক'ব মই জনাত তিতা ভেকুৰী তিতা ভেকুৰীয়ে এইটো কোনে জানে আপুনি কমেণ্টত ক'ব এইটো সবেই জানে আমাৰ অসমীয়া মানুহ বুলি তথাপিতো এইটো নাই বাকলটো খালে মিঠা মিঠা লাগে ন বিস্কুটৰ নিচিনা চবাব পাৰি যে বহুত ৰস থাকে ইয়াৰ ধুনীয়া এইটো এইটো বাকলিটো চুবাই চুবাই খাব পাৰি বোলে লাই পাত আৰু গাহৰি এই বাইদেউ বনাই আনিছে স্পেচিয়েল আমাৰ কাৰণে আজি মজা বগা বলছিল ন উভতি গৈ ইয়াৰ পৰা ভাল লাগিলে ট্ৰেডিশ্যনেল খানা খালো আজি ভিডিঅ'টো ইমানখিনি আছিলে কমলা বাগান দেখাই দিলোঁ আৰু নতুন গাঁও এখন দেখা পালে আপোনালোকে গুৱাহাটীৰ ওচৰতে তো এনেধৰণৰ কণ্টেণ্ট চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো টিপি দিব লাইক কমেণ্ট কৰিব এণ্ড থেংক ইউ থেংকছ ফৰ ৱাচিং